নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকে নিশ্চয় অতনু কীটাণু গুণেশ্বৰক ভালকৈ চিনি পায় নহয় জানো আৰু চিনি নাপায়ো যদি মই কৈ দিছোঁ শুনক অতনু ভূঞা আৰু যি নেকি এনেকুৱা দুমুখীয়া মানুহখিনিকে সিদিনাখন এছ আই টিয়ে মাতি নিছিলে আৰু এছ আই টিয়ে মাতি নিয়াৰ পিছত এই কীটাণু নিচিনা দুমুখীয়া সাংবাদিকে আহি পেলাই তাত কেইটামান কথা নিশ্চয় শুনিলে গম পালে আৰু সেইকাৰণে তেনেকুৱা দুমুখীয়াবিলাককে তাত মাতি নিছিলে আৰু এজন আছিলে লগতে সেই পাঞ্জল শইকীয়া আৰু তেওঁ ভাবিছিলে কি যে মোৰ অভিনয় ভাল পায় আৰু মই এতিয়া বৰ মানুহ আৰু তেওঁ ৰজা তেওঁ এতিয়া বৰ্তমান ৰজাঘৰীয়া মানুহ এতিয়া সেই কীটা কথা এতিয়া ক'ব লাগিব মই কৈছোঁৱেই আপোনালোকক যিসকলক নেকি মাতিব লাগে এছ আই টিয়ে তেওঁলোকক নামাতিলে আৰু যিসকল ৰজাঘৰীয়া মানুহ তেওঁলোককহে মাতিলে আৰু এতিয়া সেই পাঞ্জল শইকীয়া বোলাজনে কিবা কিবি ভাষণ মাৰি আছে আৰু সেইবিলাক ভাষণ বা কোনে বা গুৰুত্ব দিব আৰু বুঢ়া বয়সত এইবিলাক দি পেলাই মানুহৰ পৰা গালিখিনি খোৱাৰ বাদে আৰু কিবা পাইছে জানো গতিকে তেওঁলোকে ভাবে তেওঁলোকতকৈ আৰু কোনো ডাঙৰ মানুহ নায়েই কি অভিনয় কৰিছিলে আমি দেখিছোঁ সৰুৰে পৰা দেখি আহিছোঁ গতিকে তেওঁলোকৰ কথা এতিয়া বাদ দিছোঁ এতিয়া আহিছোঁ আমাৰ নিজকে মানে জহাই ফুৰা কীটাণুৰ কথা আৰু এই কীটাণু সেইদিনাখন আপোনালোকক কৈছিলোঁৱেই আমি আশা কৰিছোঁ সকলোৱে আশা কৰিছিলে যে আপুনি গৈছে অন্তত এই সময়ত ৰাজনীতি নকৰি পেলাই আপুনি সদায় সত্য কথাটোৰ ওপৰত মাত মাতক কিন্তু এই কীটানুৱে তাৰ পৰা অহাৰ পিছত কি কৈছে জানেনে তেওঁ ফেচবুক ফালি আছে তেওঁ দুইতলীয়া যে তাৰে মই কেইটামান উদাহৰণ দিওঁ আপোনালোকক এই দুইতলীয়া সাংবাদিকৰ মাজত আৰু এজন আছে কিন্তু অনুপম চক্ৰৱৰ্তী তেওঁৰ নামটো নল'লেও আকৌ মোক পাপে চুব তেওঁ এজন এনেকুৱাই ছেম টু ছেম একে বয়সৰে তেওঁ হ'ল দুটলীয়া গতিকে মই এই কীটা কি কৈছে জানেনে তেওঁ নিজেই কৈছে জাষ্টিছ ফৰ জুবিন গাৰ্গ এই শ্যাম কানু সিদ্ধাৰ্থক সহায় কৰিবনে মানে সেই কথা সেই শব্দটো যে লিখিছে সেইটো বাৰু শ্যাম কানুক সহায় কৰি শ্যাম তেওঁলোককহে মানে সহায় কৰিব তেওঁ আচলতে কথাখিনি সেইধৰণেই লিখিছে আপোনালোকে চাব শ্যাম কানু সিদ্ধাৰ্থক সহায় কৰিব সেই তেনেকৈ বোলে জুবিন গাৰ্গক ন্যায় দিব লাগে বুলি ক'লে কি হ'ব শ্যাম কানুহকে বোলে সহায় কৰা হ'ব তেওঁ মতে দেই আৰু দুই টালিটো ক'ত মাৰিছে এতিয়া শুনিব জুবিন গাৰ্গক ন্যায় দিব লাগে সমগ্ৰ অসমবাসীয়ে এই দাবী উপ উপস্থাপন কৰিছে জুবিনক ভালপোৱা প্ৰতিজনে বিচাৰে জুবিনে ন্যায় পাওক কি পৰিৱেশ পৰিস্থিতিত জুবিনৰ মৃত্যু হ'ল তদন্ত হওক জুবিনৰ মৃত্যুৰ বাবে জগৰীয়া কেইজনক কঠোৰ শাস্তি বিয়ক ও হ'ব ইয়াৰ লগে লগে ৰাজনীতিও আৰম্ভ হৈছে তেওঁ আকৌ সেইটো ক'লে নে বাৰু ৰাজনীতিও আৰম্ভ হৈছে বুলি আকৌ তেওঁ উল্টা পাক মাৰি দিয়ে চাব দেই হঠাৎ ৰাজনীতিবিদৰ অস্ত্ৰ হৈ পৰিছে জুবিন গাৰ্গ দুই তালি মাৰে যে সেইটোতে কয় পলিটিক্স নকৰিবা বন্ধু বুলি কোৱা জুবিনক লৈ আৰম্ভ হৈছে পলিটিক্স জুবিনক ন্যায় দিয়াৰ নামত পৰিকল্পিতভাৱে ৰাজনৈতিকভাৱে প্ৰভাৱান্বিত হৈছে একাংশ চৰকাৰৰ বিৰুদ্ধে ডিজিটেল যুদ্ধ আৰম্ভ কৰিছে এই বিষয়ে ক'লে মানুহে বেয়া পায় গতিকে তেওঁ অপ্ৰিয় কথা কোৱাৰ পৰা মই বিৰত আছোঁ তুমি যদি বীৰত্ব আছাই তেন্তে হ'লে তুমিনো এইখন আবোল কাবুল কিয় বকি আছা একপেক চাগে খাই লয় আৰু গুণেশ্বৰক কাষত লৈ লয় লৈ পেলাই তেওঁ আবোল তাবুল বকি আছে কিন্তু আন এটা বিষয়ৰ ওপৰত আজি আলোচনা কৰিবলৈ ওলাইছোঁ চাওক ইফালে বোলে বিৰতও আছে এফালে বোলে আলোচনাও আছে জাষ্টিছ ফৰ জুবিন গাৰ্গ জুবিন গাৰ্গ জুবিনৰ মৃত্যুৰ পিছতে জুবিনৰ অনুৰাগীসকলে এই বিষয়টো লৈ জুবিনৰ সমৰ্থনত সামাজিক মাধ্যমত প্ৰচাৰ চলাইছে জুবিনৰ অনুৰাগীসকলে উৎসাহিত হৈ কৈছে যে আজিৰ ভিতৰত জাষ্টিছ ফৰ জুবিন গাৰ্গ বুলি লিখা সংখ্যাই দহ লাখ অতিক্ৰম কৰিব অৰ্থাৎ দহ লাখ লোকে জুবিনৰ ন্যায় বিচাৰি সামাজিক মাধ্যমত দাবী উপস্থাপন কৰিছে এইখিনি সময়তে হঠাৎ জুবিনৰ সমাধিস্থলত উপস্থিত হৈ জুবিন পত্নী গৰিমাই আন এক দাবী উপস্থাপন কৰিছে দহ দিনৰ ভিতৰত জুবিনক ন্যায় দিবলৈ গৰিমাই দাবী উপস্থাপন কৰিছে আৱেগিক হৈ গৰিমাই এই কথা কৈছে কিন্তু বাস্তৱিকতে আইনী প্ৰক্ৰিয়াৰ মাজত জুবিন গাৰ্গক দহ দিনৰ ভিতৰত ন্যায় দিয়াটো অসম্ভৱপৰ নহয় সম্ভৱপৰ নহয় দেই মোৰ এইটো ভুল হৈছে সম্ভৱপৰ নহয় প্ৰয়োজনীয় নথি পত্ৰ সাক্ষী আদি গোটাই নলয় ন্যায় দিবলৈ গ'লে সকল হয়তো অভিযুক্তসকলে সাৰি যোৱাৰো সম্ভাৱনা আছে আমি বিচাৰোঁ জুবিনে ন্যায় পাওক চি আই ডিয়ে এখন শক্তিশালী চাৰ্জশ্বীট দাখিল কৰক এই চাৰ্জশ্বিটে অভিযুক্তক যাতে বিপদত পেলায় সেয়াও সেয়াই হওক কিন্তু একমাহেই হ'ল দিয়কচোন আজি সাতাঠ সাতাইছ দিন আঠাইছ দিন হৈ গ'ল আৰু এতিয়ালৈকে কিন্তু তেওঁলোকে চাৰ্জশ্বীট বোলে দাখিল কৰিব পৰাই নাই সেইবিলাক তথ্য গোটাব পৰাই নাই খাওঁ কেতিয়াবা আপেকে ভীমকলটো কি ধৰণৰ কথা কয় আমাৰ কীটা কীটাণু মানে আপোনালোকে গম পায় নহয় কীটাণু পোক পোক হয় পোক কিন্তু পোকে খুলি খুলি খায় ঠিক সেই কীটাণু পোকে পোকে পোক খুলি মানে খুলি খুলি খাই যায় তেওঁ ইফালেও খুৱায় তেওঁ সিফালেও খুৱায় পেলাই হওক জুবিনৰ অনুৰাগী অধিক জুবিনৰ অনুৰাগীসকল বোলে অধিক আৱেগিক হৈ পৰিছে আৱেগিক হোৱাটো স্বাভাৱিক চাওক নিজাই ক'লে আৱেগিক হৈ পৰিছে আৰু আবেগিক হৈ হোৱাটো স্বাভাৱিক তেওঁ দুই তালৈ মাৰিছে জুবিনৰ দৰে অজাত শত্ৰু ব্যক্তিজন হঠাৎ কাষৰ পৰা আঁতৰি যোৱাত সকলো ভাগি পৰিছে ন্যায় দিবলৈ নিজাববীয়াকৈ একো কৰিব নোৱাৰি সামাজিক মাধ্যমত বাৰে বাৰে জাষ্টিছ ফৰ জুবিন গাৰ্গ বুলি লিখিছে পৰিৱেশ এনে পৰ্যায় পাইছেগৈ যে ছিংগাপুৰৰ প্ৰধানমন্ত্ৰীৰ ফেচবুক পেজতো একাংশ লোকে জাষ্টিছ ফৰ জুবিন গাৰ্গ বুলি লিখি প্ৰচাৰ চলাইছে এনে কাৰ্যত হয়তো ছিংগাপুৰ চৰকাৰৰ অসন্তুষ্ট হৈ পৰিছে কিয় অসন্তুষ্ট হৈ পৰিব য'ত নেকি অসমৰ সম্পদ মৰি গৈছে আৰু তাত লিখাটো কেনেকৈ মানে তেওঁলোকে বেয়া পাইছে কি কাৰণে বেয়া পাইছে কীটা এইটো কি কথা ক'বলৈ আহিছে অসন্তুষ্ট প্ৰকাশ পাইছে বুলি কৈছে যে কিহৰ কাৰণে প্ৰকাশ পাইছে বাৰু সেইটো সেইটো তেওঁলোকে নিজে লাজ পাব লাগে বোলে আমি অসন্তুষ্ট পাইছোঁ বুলি ক'বলৈ লাজ পাব লাগে তাতে কাৰণ আমাৰ অসমৰ সম্পদটো মাৰি পেলোৱা হৈছে জানি বুজি অঁ প্ৰধানমন্ত্ৰী প্ৰেছটো যাতে ভাৰতত খুলিব নোৱাৰে তেনে ব্যৱস্থাও কৰিছে বোলে অঁ হয় নেকি ছিংগাপুৰ চৰকাৰ অসন্তুষ্ট সেয়েহে হঠাৎ ছিংগাপুৰ চৰকাৰে প্ৰধানমন্ত্ৰীৰ প্ৰেছটো যাতে ভাৰতত খুলিব নোৱাৰে তেনে ব্যৱস্থা কৰিছে পুৱাৰ ভাগত কোনো ভাৰতীয়ই এই প্ৰেছটো চাব পৰা নাছিল কিয়নো ছিংগাপুৰ চৰকাৰে ভাৰতত প্ৰেছটো চোৱাটো বন্ধ কৰি দিছিল অৱশ্যে দুপৰীয়া ডেৰমান বজাত প্ৰেছটো পুনৰ ভাৰত ভাৰতৰ বাবে মুকলি কৰি দিয়া হয় কিন্তু এয়া কিন্তু ভাল কথা নহয় জুবিনৰ ন্যায় বিচাৰি ছিংগাপুৰৰ প্ৰধানমন্ত্ৰীৰ প্ৰেছত মন্তব্য কৰাটো মুঠেই ভাল কথা নহয় ইয়াৰ পৰা জুবিনে ন্যায় নাপায় কেনেকুৱা ধৰণৰ কি থাৰ্ড ক্লাছ মানুহ এইটো চাওক আৰু এইটোৱেই হ'ল কি সাংবাদিক আৰু আমি এইটোকে বিশ্বাস কৰি সিদিনাখন মই ভিডিঅ' এটা বনাইছিলোঁ যে এইজনে হয়তো মানে সঁচা কথাখিনি ক'বহি কিন্তু এওঁ এতিয়া মাল খাই পেলাই আবুল তাবুল বকিছে লাজো নাপাইছে আল্লা দেই লাজো নাপায় এইবাৰ এটা অপ্ৰিয় কথা ক'ব বিচাৰিছোঁ এই কথাৰ পিছত জুবিন অনুৰাগীসকলৰ খং উঠিব কিন্তু খং উঠিলেও উঠক জুবিনৰ ন্যায় স্বাৰ্থত এই কথাখিনি মই লিখিবলৈ ওলাইছোঁ সামাজিক মাধ্যমত জাষ্টিছ ফৰ জুবিন গাৰ্গ বুলি লিখিলে জুবিনে ন্যায় পাব নেকি মই ভাবোঁ লাখ লাখ লোকৰ এনে লেখনিৰ ফলত জুবিনে ন্যায় নাপায় বৰঞ্চ জুবিনৰ মৃত্যুৰ বাবে জগৰীয়া বুলি অভিহিত শ্যামকানু মহন্ত আৰু সিদ্ধাৰ্থ শৰ্মাৰ আদি ইয়াৰ ফলত লাভান্বিত হ'ব এই কথা শুনি হয়তো আপুনি আছোঁ হৈছে কিন্তু বাস্তৱিকতা সেয়াই সত্য ছিংগাপুৰত থকা অৱস্থাত শ্যামকানু মহন্তই নটাৰীযোগে উচ্চতম ন্যায়ালয়ক এখন আবেদন কৰিছিল সেই আবেদনৰ প্ৰতিলিপি আমাৰ লগত আছে তেওঁ সকলোৱে থাকে কি ক'ম আৰু সেই সময়ত তেওঁ আবেদন গুৰুত্ব নাপা সেই সময়ত তেওঁ আবেদনে গুৰুত্ব নেপালে কিন্তু এই আবেদনখন ভালকৈ পঢ়াৰ পিছত আন এক দিশ মনলৈ আহিছে আবেদনখনত শ্যাম কানুৰ অভিবক্তাই কৈছে জুবিন গাৰ্গৰ মৃত্যুৰ তদন্ত চি বি আই অথবা এন আইৰ দ্বাৰা কৰিব কি এন আই এৰ দ্বাৰা কৰিব লাগে আবেদনখনৰ মতে সামাজিক মাধ্যমত বৰ্তমান জাষ্ট জুবিন গাৰ্গ এটা ট্ৰেণ্ড হৈ পৰিছে এই অৱস্থাত অসমৰ প্ৰদাপন কৰাটো শ্যাম কানুৰ বাবে সম্ভৱপৰ নহয় বুলি আবেদন পত্ৰখনত লিখা হৈছে সেই মূল বিষয়বস্তু আহোঁ কিমান যে কি লিখিছে বা মাল খালে হয় দেই মানুহে বহুত লিখিব পাৰে কিন্তু চিধাৰ্থ শ্যাম কানুকে ধৰি অভিযুক্ত কেইজনক আজিৰ দিনটোত ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে ইয়াৰ পিছত আইনী প্ৰক্ৰিয়া সন্মুখলৈ আহিব শ্যাম কানু মহন্তৰ প্ৰথমখন আবেদন পত্ৰ চাই আমি কেতবোৰ কথাক লৈ চিন্তাত চিন্তিত হৈ পৰিছোঁ এই বাপৰে ইমানখিনি আৰু পঢ়ি থাকিলে আপোনালোকৰো মাথা নষ্ট হ'ব গতিকে এই কীটাণুৰ পৰা আমি এতিয়া দূৰত হ'ব লাগিব এই কীটাণুক চল দিলে নহ'ব কীটানুৱে একো জুবিন গাৰ্গৰ হৈ কাম নকৰে গম পোৱা আছে আৰু তেওঁ মানুহবিলাকক ইফালেও কয় সিফালেও কয় তেওঁ চৰকাৰৰ ফালেও হৈ থাকে আৰু জুবিন অনুৰাগীৰ ফালেও হৈ থাকে আৰু ইফালে গৰিমাৰ ফালেও হৈ থাকে তেওঁ কথাৰ কোনো হেৰিয়ে নাই আৰু সেইদিনাখন তেওঁ নিজেই কৈছে তেওঁ এইখন মুখেৰে কৈছে তেওঁ ফেচবুক পেজত আপোনালোকে চাব যে জি এম চিৰ পৰা যিটো মানে হেৰি ৰিপৰ্ট নিছিলে গৰিমাকাগে নিজে পঢ়িছে পঢ়াৰ পিছত বোলে সেই ৰিপৰ্টটো আকৌ ঘূৰাই দিছে এছ আই টিক আকৌ ঘূৰাই দিয়াৰ পিছতে গৈ পেলাই তেওঁ গৈ জুবিনৰ সমাধিক্ষেত্ৰত সেইখন এখন মানে হেৰি জুবিনৰ হৈ ন্যায় বিচাৰি সকলোকে লিখিবলৈ কৈছে সেইবিলাক তেওঁ কৈছে গতিকে এইজনৰ কথা এই দুমুখীয়া সাংবাদিকবিলাকৰ পৰা আপোনালোকো দূৰত থাকিব দেই এইজনে মদ খাই ক'ত কি কথা ক'ব লাগে ভগৱান কেনেকুৱা ধৰণৰ মানুহ আৰু এইবিলাকে কেনেকুৱা সাংবাদিকে আছে মুখৰ ফেন গুটি উলিয়াই উলিয়াই তেওঁ কি বকে আজিকালি আগতে কিবা এটা হেৰি লাগিছিলে আৰু আজিকালি মুখৰ ফেন গুটি বেছিকেই পৰে আৰু মাল খাই ল'লে পৰিবই আৰু নহয় জানো বন্ধু বান্ধৱীসকল গতিকে আৰু ইমান কৈ নাথাকোঁ মুখৰ ফেন গুটি পৰি যাবগৈ গতিকে আপোনালোকৰ পৰা লৈছোঁ বিদায় বাই বাই